নমস্কাৰ মই অংকুৰ বৰা সকলোকে একাডেমিয়ালৈ স্বাগতম জনাইছো মই তোমালোকৰ লগত দশমমান শ্ৰেণীৰ সাধাৰণ গণিতৰ সমান্তৰ প্ৰগতি অধ্যায়টো আলোচনা কৰি আছিলো ইতিমধ্যে মই তোমালোকৰ লগত অনুশীলনী 5.2 ৰ 9 নম্বৰ প্ৰশ্নলৈকে আলোচনা কৰিলো আজি মই তোমালোকৰ লগত অনুশীলনী 5.2 ৰ 10 নম্বৰ প্ৰশ্নটোৰ পৰা আলোচনা কৰিম ইতিমধ্যে যদি তোমালোকে আগৰ ভিডিও কেইটা চোৱা নাই তেতিয়াহলে তলৰ ডেসক্ৰিপচনত লিংক দিয়া আছে তাত গৈ তোমালোকে ভিডিও কেইটা চাই ল'ব পাৰা 10 নম্বৰ প্ৰশ্নটোত কোৱা হৈছে যে এটা সমান্তৰ প্ৰগতিৰ 17তম পদটো আৰু 10তম পদতকৈ 7 ডাঙৰ সমান্তৰ প্ৰগতিটোৰ সাধাৰণ অন্তৰ নিৰ্ণয় কৰা প্ৰশ্নটো তিনি আমাৰ কাৰণে সহজ হয় তোমালোকে প্ৰশ্ন চাকে সহজেই পাইছা প্ৰশ্নটো কি কৈছে যে 17তম পদটো 10তম পদতকৈ 7 ডাঙৰ এতিয়া আমি ধৰি ললো যে 17তম পদটো a17 আৰু 10তম পদটো হ'ব a10 গতিকে প্ৰশ্ন দি আছে যে a17 = a10 + 7 এতিয়া যদি সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ a হয় আৰু সাধাৰণ অন্তৰ d হয় তেতিয়ালে আমাৰ 17তম পদটো কেনেকুৱা হ'ব বাৰু a17 = কিমান হ'ব a + 17 - 1 * d ঠিক একেদৰে যেটো আমাৰ 10তম পদ a10 = কিমান হ'ব a10 = a + 10 - 1 * d যদি আমি a17 আৰু a10 ৰ মান আমি আমাৰ এই 1 নম্বৰ যেটো সমীকৰণ বুলি ধৰি লৈছো এটো 1 নম্বৰ সমীকৰণটো যদি আমি বহুৱাই দিও তেতিয়াহলে আমি কি পাম a + এটো 17 - 1 আমি এটো কৈ যাও a + 16 d আৰু এটো হ'ব a + 9 d গতিকে a + 16 d = a + 9 d + 7 হয়নে তাৰ পৰা আমি কি পাম a আৰু a কি হ'ব কেনসেল যাব গতিকে 16d - 9d = 7 গতিকে ইয়াৰ পৰা আমি কি পাম 16 - 9 that means 7d = 7 তাৰ মানে আমাৰ যেটো সাধাৰণ অন্তৰ নিৰ্ণয় কৰিবলৈ দিছিল সেই সাধাৰণ অন্তৰ d ৰ মান কিমান হ'ব 1 কাৰণ 7 আৰু 7 কেনসেল যাব গৈ 1 থাকিব বুজি পাইছা নহয় গতিকে আমাৰ সাধাৰণ অন্তৰটো এনসাৰ লিখিব পাৰা এনসাৰ সাধাৰণ অন্তৰ = d = 1 কমা বুজি পালা নিশ্চয় এতিয়া আমি কি কৰিম 11 নম্বৰ প্ৰবলেমটো আমি চাম 11 নম্বৰ যেটো আমাৰ প্ৰবলেম আছে সেই প্ৰবলেমটো দিয়া আছে যে 3 15 27 39 সমান্তৰ প্ৰগতিটোৰ কোনটো পদ 54তম পদতকৈ 132 ডাঙৰ তাৰ মানে সমান্তৰ প্ৰগতি দিয়া আছে যদি সমান্তৰ প্ৰগতিটো আমাক দিয়া আছে তেতিয়াহলে আমি কি ক'ব পাৰিম ইয়াৰ আমাৰ প্ৰথম পদ আৰু সাধাৰণ অন্তৰ আমি নিৰ্ণয় কৰিব পাৰিম গতিকে ইয়াত প্ৰথম পদ a = কিমান হ'ব 3 আৰু যেটো সাধাৰণ অন্তৰ d = কিমান হ'ব 15 - 3 = কিমান হ'ব 12 হয়নে সাধাৰণ অন্তৰ পালো প্ৰথম পদ পালো এতিয়া আমাক কি কৈছে প্ৰশ্নটোত কি কৈছে যে কোনটো পদ 54তম পদতকৈ 132 ডাঙৰ
ধৰি ললো আমি এ এনতম পদটো এনতম পদটো 54 তম পদতকৈ 132 ডাঙৰ হয়নে গতিকে এন যেটো পদ হ'ব সেই এন ইজ ইকুৱেল টু এ 54 ৰতকৈ কিমান ডাঙৰ হ'ব 132 ডাঙৰ হ'ব প্ৰশ্নত কৈ হেতু কৈছে আমি ধৰি ললো যে কোনটো এনতম পদটো কি ধৰিলো এন এ 54 ৰতকৈ 132 ডাঙৰ এতিয়া আমি যদি ইয়াত এন আৰু 54 ৰ মানটো বহাই দিও তেতিয়াহলে আমি পাম যে এ সাধাৰণ পদৰ পৰা a plus n minus 1 into d is equal to a plus 54 minus 1 into d plus 132 এতিয়া a আৰু a হয় না নহয় এই মানটো যদিও 3 আমি পাব পাৰো কিন্তু a আৰু a আমি দেখিলো যে ইয়াত ক্যান্সেল হৈ গল গতিকে এই মানটো নবহালেও আমাৰ হৈ যাব ইয়াত এতিয়া n minus 1 into d মান আমি কিমান পালো 12 গতিকে 12 পাতিলো 54 minus 1 53 into d মান কিমান 12 plus কিমান পালো 132 হয়নে এতিয়া তোমালোকে 54 আৰু 132 পূৰণ কৰা কিমান পাবা 53 ক 12 ৰে পূৰণ কৰি তাৰ লগত তোমালোকে 132 যোগ কৰা এতিয়া n minus 1 into 12 is equal to 53 into 12 আমি কিমান পালোগৈ 636 হয়নে প্লাস 132 গতিকে প্লাস 132 কৰি আমি n minus 1 into 12 is equal to 636 6 plus 8 6 plus 2 8 3 3 6 আৰু 7 6 8 হয়নে 7 6 8 পালো আমি এতিয়া দেখিলো যে 7 6 8 ক যদি আমি এফালে 12 আছে এফালে 12 আমি হৰণ কৰিলো গতিকে 12 যদি এফালে হৰণ কৰো 7 6 8 ক যদি 12 তুমি হৰণ কৰা তেতিয়া হলে কিমান পাবা চাবা 64 পাবা দেই 64 পাবা তেতিয়া কিমান হবগৈ n minus 1 is equal to 64 তাৰ মানে আমাৰ যেটো n ৰ মান হ'ব 64 plus 1 is equal to 65 গতিকে আমাৰ কি হ'ব an মানে an to a65 যেটো 65 তম যেটো পদ আছে সেই 65 তম পদটো 54 তম পদতকৈ 132 ডাঙৰ বুজি পালা নিশ্চয় যদি তোমালোকে কিবা এই প্ৰশ্নকিটা কৰোতে কিবা বুজা নাই বা কিবা ৰৈ গৈছে তেতিয়া হলে কিবা সুধিবলগীয়া থাকিলে তলৰ কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা এতিয়া আমি 12 নম্বৰ যেটো প্ৰশ্ন আছে 12 নম্বৰ প্ৰশ্নটো চাও 12 নম্বৰ প্ৰশ্নটো ও ঠিক অলপ আমাক সমীকৰণৰ পৰা নিৰ্ণয় কৰিব লাগিব আমি ইজি হয় প্ৰশ্নটো এটো প্ৰশ্ন দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ একে বুলি কৈছে সিহঁতৰ 100 তম পদ দুটাৰ পাৰ্থক্য 100 সিহঁতৰ 1000 তম যেটো পদ আছে 1000 তম পদটোৰ দুটাৰ পাৰ্থক্য নিৰ্ণয় কৰিব লাগে এতিয়া আমি দুটা সমান্তৰ প্ৰগতি ধৰি ললো চাবা দেই আমি সমান্তৰ প্ৰগতি দুটা ধৰি ললো এটা সমান্তৰ প্ৰগতি হল ধৰা হল সমান্তৰ প্ৰগতি দুটা এটা ধৰিলো a1 a2 a3 a4 এনেকৈ গৈ থাকিব আৰু আমি এটা ধৰিলো আৰু এটা সমান্তৰ প্ৰগতি ধৰিলো হেতু ধৰিলো যে আৰু এটা ধৰিলো হেতু হৈছে a1 ডেশ a2 ডেশ a3 ডেশ এনেকৈ আমাৰ দ্বিতীয় সমান্তৰ প্ৰগতিটো গৈ আছে
কিন্তু সমান্তৰ প্ৰগতিৰ যিটো সাধাৰণ অন্তৰ সেই অন্তৰটো একেই তাৰ অৰ্থটো কি হৈছে যে a1 plus d is equal to a1 plus d is equal to a2 আৰু a1 dash plus d is equal to a2 dash বা আমি এনেকেও ক'ব পাৰো যে a2 minus a1 is equal to a2 dash minus a1 dash is equal to d হয়নে এতিয়া প্ৰশ্নত আমাক কৈছে যে সিহঁতৰ 100তম পদটো এতিয়া দুটা আমাৰ সমীকৰণ আছে সমীকৰণ হ'ব যে এই যেটো সমান্তৰ প্ৰগতি আছে এই সমান্তৰ প্ৰগতিটোৰ কাৰণে যেটো 100তম পদ হ'ব হেতু কিমান হ'ব a1 plus 100 minus 1 into d হয়নে আৰু এই সমান্তৰ প্ৰগতিটোৰ কাৰণে যেটো 100তম পদ হ'ব হেতু কিমান হ'ব a1 dash plus 100 minus 1 into d হবনে এতিয়া প্ৰশ্নত কি ক'লে যে এই দুটা পদৰ মাজৰ পাৰ্থক্য 100 তাৰ মানে a2 পৰা এটো বিয়োগ কৰিলে আমি কিমান পাম 100 এতিয়া আমি যদি ইয়া সমীকৰণটো সমাধান কৰো তেতিয়া দেখিম যে 100 minus 1 a1 plus 99d minus a1 dash minus 100 minus 1 মানে 99 আৰু ইয়াৰ পৰা কৰিলে 99d is equal to 100 গতিকে a2 আৰু a2 কেনসেল হ'ল আমি কিমান পাম a1 minus a1 dash is equal to 100 আমাৰ এক নম্বৰ সমীকৰণ বুলি ধৰিলো এতিয়া আমাৰ প্ৰশ্নত কৈছে যে সিহঁতৰ 1000তম পদ দুটাৰ পাৰ্থক্য কিমান এতিয়া এই সমান্তৰ প্ৰগতিটোৰ কাৰণে প্ৰথম যেটো সমান্তৰ প্ৰগতি আছিল এই সমান্তৰ প্ৰগতিটোৰ কাৰণে আমাৰ 1000তম পদটো কি হ'ব আমি লিখিব পাৰিম কি লিখিব পাৰিম a1 plus 1000 minus 1 into d হয়নে একেদৰে আমাৰ দ্বিতীয় যেটো সমান্তৰ প্ৰগতি আছিল a1 dash, a2 dash এটোৰ কাৰণে আকৌ আমাৰ যেটো 1000তম পদ হ'ব হেতু হ'ব a1 dash plus 1000 minus 1 into d এতিয়া আমাক কি উলিয়াবলৈ কৈছে সিহঁত দুটা পাৰ্থক্য উলিয়াবলৈ কৈছে তাৰ মানে এটোৰ পৰা এটো আমি পাৰ্থক্য উলিয়াব কৈছে পাৰ্থক্যটো আমি কি পাম তেতিয়া হলে আমি ইয়াক সৰল কৰিলে কি পাম a1 plus 999d minus a1 dash minus 999d মানে এই দুটা আমাৰ কেনসেল যাব কেনসেল গৈ আমি কি পাম a1 minus a1 dash a1 আকৌ a1 minus dash ৰ মাজৰ পাৰ্থক্যটো কিমান পাইছো আমি এক নম্বৰ সমীকৰণৰ পৰা 100 ঠিক আছে 100 তাৰ মানে প্ৰথম সমীকৰণটোৰ কাৰণে যেটো 1000তম পদটো a1000তম পদটো আৰু a dash 1000তম পদটো এই দুটা মাজৰ পাৰ্থক্যটো আমি কিমান পালো গৈ 100 বুজি পালা নিশ্চয় যদি তোমালোকৰ আজি পাঠটোৰ কিবা সুধিবলগীয়া থাকে তেতিয়াহলে তলৰ কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা